আৰু গোটেই ৰাতি এনেকৈ সাগৰৰ শব্দ পাই পাই শুইছোঁ আমি। বাপৰে ইমান ডাঙৰ ঢৌ, ৰাতিটো ইয়াতকৈ ডাঙৰ ডাঙৰ ঢৌ আহে, ইমান বেছি চাউণ্ড হয়, প্লাছ বহুত দূৰলৈকে ঢৌখিনি আহে। নাৰিকল কৰিব বুলি নেট বান্ধি ৰাখিছে, নেট বান্ধি ৰাখিছে চা, নাৰিকলৰ গছ যে। বিচৰ ভিউ, ৱাও, মানুহ বেছি নাই এতিয়া, খালি খালি। অকণমান আগতে কৈছিলোঁহে এই শংখ যদি পালোঁ হয় ইমান ভাল লাগিলে, কিবা এটা পালোঁ, শামুক নেকি ন? শামুক এটা পাইছোঁ আৰু শামুক সাগৰে আমাক দিছে।